দিল্লী বা উত্তৰ প্ৰদেশে গঢ় দিব নোৱাৰা অভিলেখ গঢ়িলে অসমে ক্ৰমাগতভাৱে চাৰি বছৰৰ বাবে ভাৰতৰ ভিতৰত মহিলাৰ বিৰুদ্ধে সৰ্বাধিক অপৰাধ সংঘটিত হোৱা ৰাজ্যৰূপে পৰিগণিত হ'ল অসম শেহতীয়াকৈ ধেমাজিৰ নন্দিতা শইকীয়া আৰু গুৱাহাটীৰ ডিম্পল কুমাৱতৰ হত্যাকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰাৰ সময়তে নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ বিৰ'ৰ এই উদ্বেগজনক তথ্য পোহৰলৈ আহিছে দুহেজাৰ বিছ চনৰ তথ্য মতে অসমত মহিলাৰ বিৰুদ্ধে অপৰাধৰ হাৰ এশ চৌৱন্ন দশমিক তিনি শতাংশ ৰাষ্ট্ৰীয় হাৰ ছাপন্ন দশমিক পাঁচতকৈ দ্বিতীয় স্থানত থকা উৰিষ্যাত এই হাৰ এশ বাৰ দশমিক ন আৰু তৃতীয় স্থানত থকা দিল্লীত এই হাৰ এশ ছয় দশমিক চাৰি শতাংশ এইখিনিতে উল্লেখ কৰি থ'ব পাৰি যে প্ৰতি এক লাখ জনসংখ্যাৰ বিপৰীতে এই হাৰ গণনা কৰা হয় দুহেজাৰ সোতৰ চনত অসমত এই হাৰ আছিল এশ তিয়াল্লিছ দশমিক তিনি শতাংশ দুহেজাৰ ওঠৰ চনত আছিল এশ ছয়ষষ্ঠি আৰু দুহেজাৰ ঊনৈছ চনত এই সংখ্যা আছিল এশ সতত্তৰ শতাংশ সংখ্যাৰ হিচাপত উত্তৰ প্ৰদেশত ঊনপঞ্চাছ হাজাৰ তিনিশ পঁচাশীটা এনে ঘটনা সংঘটিত হৈছিল অসমত হৈছিল ছাব্বিছ হাজাৰ পাঁচশ বত্ৰিছটা কিন্তু জনসংখ্যাৰ বিপৰীতে হিচাপ কৰিলে উত্তৰ প্ৰদেশৰ হাৰ হয় মাত্ৰ পঞ্চল্লিছ দশমিক এক শতাংশ উদ্বেগজনক কথাটো হ'ল যে ধৰ্ষণ আৰু হত্যা তথা দলবদ্ধ ধৰ্ষণৰ পৰিসংখ্যাৰ ক্ষেত্ৰতো অসমৰ স্থান দেশৰ ভিতৰত তৃতীয় দুহেজাৰ বিছ চনত অসমত এনে ছাব্বিছটা ঘটনা সংঘটিত হৈছিল একত্ৰিছটা এনে ঘটনাৰে উত্তৰ প্ৰদেশে শীৰ্ষস্থানত আছে সাতাইছটা ঘটনাৰে মধ্য প্ৰদেশ আছে দ্বিতীয় স্থানত মই যদি তিনিবছৰ মই ডেটাখিনি চালোঁ যদি চাওঁ তেতিয়া দেখা যায় যে এই বছৰত আটাইতকৈ এই তিনিবছৰ ভিতৰত এই বছৰত আটাইতকৈ কেচ কম ৰেজিষ্টাৰ্ড হৈছে আৰু কম ৰেজিষ্টাৰ্ড হোৱাৰ কাৰ আৰু ৰেটটোও কম যদি আমি যদিও আমি তিনিবছৰ ধৰোঁ তেতিয়া ৰেটটো এই তিনিবছৰত আটাইতকৈ কম হয় আৰু আটাইতকৈ বেছি যোৱা বছৰ আছিলে আৰু তাৰ যদি আমি ৰেট চাওঁ তেতিয়াহ'লে আপোনাৰ অল ইণ্ডিয়া ৰেট হাণ্ড্ৰেড এণ্ড চেভেণ্টি চেভেন পইণ্ট এইট আছিলে টু থাউজেণ্ড নাইণ্টিনত আৰু এই বছৰ হৈছে আমাৰ যদি আমি যদি আমাৰ ইণ্ডিয়ান ৰেটটো লওঁ তেতিয়াহ'লে ওৱান ফিফটি ফাইভ আছিলে এইবাৰ ওৱান ফিফটি ফ'ৰ পইণ্ট থ্ৰী আৰু অল ইণ্ডিয়াৰটো অল ইণ্ডিয়া বেচিছতো এইবাৰ কিন্তু ক্ৰাইম এগেইনষ্ট ৱেমেনৰ যোনটো ট'টেল ক্ৰাইম আৰু এই ক্ৰাইমটো কেলকুলেট কৰে ট'টেল ক্ৰাইম ডিভাইডেড বাই ওৱান লাখ পপুলেশ্যন তেনেকুৱা যদি চাওঁ তেতিয়া টু থাউজেণ্ড টুৱেণ্টিত কম হৈছিলে কাৰণ এইবাৰ ক'ভিড চিটুৱেশ্যন আছিলে সেইটো কাৰণে মানুহখিনি প্ৰায়বোৰ মানুহ ঘৰৰ ভিতৰতে সোমাই আছিলে আৰু সেইটো কাৰণে যোনবোৰ ক্ৰাইম পাব্লিক প্লেচেছত হয় সেই ক্ৰাইমখিনি কম সেই ক্ৰাইমখিনি হোৱা নাছিলে সেই ফলত এইবছৰ আমি দেখিলে আমি যদি দেখা পাওঁ তেতিয়া দেখাওঁ যে এইবছৰ আমাৰ ক্ৰাইমখিনি কম হৈছে এতিয়া অসমতনো কিয় বেছি হয় আমি যদি চাওঁ অসমত কেচ কিয় ৰেজিষ্টাৰ্ড বেছি হয় কাৰণ মই ভাবোঁ ইট ইজ এ ইণ্ডিকেশ্যন অফ এম্পাৰমেণ্ট বুলিয়েই ভাবোঁ কাৰণ এই যে কেচখিনি যে বেছি হৈছে বেচিকেলি ডিজ আৰ ৰেজিষ্টাৰ্ড কেচেছ আৰু এগৰাকী যদি মহিলাই তেওঁ গৈ পেলাই এটা কেচ ৰেজিষ্টাৰ কৰিব পাৰে সেইটো এটা ইণ্ডিকেট কৰে যে তেওঁৰ যি চি ইজ এম্পাৱাৰ্ড তেওঁ এটা মাত মাতি পেলাই তেওঁ গৈ পেলাই এটা কেচ ৰেজিষ্টাৰ্ড কৰিছে সেইটো কাৰণে বেছি কেছ ৰেজিষ্টাৰ্ড হোৱা মানে উইমেন আৱেৰ আৰু গৈ পেলাই তেওঁ কেচ ৰেজিষ্টাৰ কৰিছে চ' ডেট ইজ অলছ' পজিটিভ ইণ্ডিকেশ্যন মোৰ ফালৰ পৰা আৰু দেখা যায় কিয় কে অসমত কেচবোৰ ৰেজিষ্টাৰ্ড বেছি হৈছে কাৰণ লকডাউনৰ সময়ত কম হ'ব পাৰে সেইটো কাৰণে চাগে কেচো নাম্বাৰ অফ কেচেছ ইমান ৰেজিষ্টাৰ হৈছে কম হৈছে কিন্তু এন জি অ' অসমৰ উইমেন ৰিলেটেড এন জি অ' গ্ৰাছৰুট লেভেলত বহুত কাম কৰি আছে আৰু গ্ৰাছৰুট লেভেলত বহুত কাম কৰি থকাৰ ফলত তেওঁলোকক এনকাৰেজ কৰা হয় যদি তেওঁলোকে কিবা ধৰণৰ এনেকুৱা ঘৰত ভাইলেন্স ফেচ কৰিছে বা এট্ৰচিটিছ ফেচ কৰিছে তেওঁলোকক এনকাৰেজ কৰা হয় সেই কেচেছবোৰ ৰেজিষ্টাৰ কৰে তেতিয়াহে তেওঁলোক ন্যায় পাব আৰু সেই এন জি অ'বোৰ খুব এক্টিভলি লাগি থকাৰ কাৰণেহে কেচেছবোৰ ৰেজিষ্টাৰ্ড বেছি হৈছে আৰু তাৰ তাৰ আৰু এটা কাৰণ হয় কিয় কেচেছবোৰ ৰেজিষ্টাৰ্ড বেছি হৈছে কাৰণ আমাৰ ইয়াত কেচবোৰ লয় এফ আই আৰখন বা দিলে তেওঁলোকে কেচটো ৰেজিষ্টাৰ্ড কৰে কাৰণে কেচেছবোৰ অসমত কেচবোৰ বেছিকৈ ৰেজিষ্টাৰ্ড হৈছে সেইটো মই মোৰ মতে সেইটো কেচ বেছি হোৱাটো এটা এটা আন দিশৰ পৰা চালে ইটছ আ নিগেটিভ ইণ্ডিকেশ্যন কিন্তু কেচ ৰেজিষ্টাৰ্ড বেছি হোৱাটো মই ভাবোঁ এটা মানে ইটছ অ ইটছ চাম চৰ্ট অফ এম্পাৰমেণ্ট অফ উইমেন বুলি ভাবোঁ আৰু তাৰ কাৰণে কি কৰিব পাৰি যদি আমি চাওঁ মানে এটা এতিয়া আমি যিমান কিমান যিমানবোৰ ট্ৰেইনিং বা সেইবোৰৰ লগত জড়িত হৈ আছোঁ তেতিয়া দেখা পাওঁ যে মহিলাসকলক এৱেৰনেছ কৰাটোত বহুত স্কীমছ আছে প্ৰত্যেকটো প্ৰগ্ৰামতে যদি আমি চাওঁ প্ৰত্যেকটো নেশ্যনেল প্ৰগ্ৰাম হওক ষ্টেট লেভেল প্ৰগ্ৰাম হওক বা ৰিজনেল প্ৰ'গ্ৰাম হওক উইমেন এৱেৰনেছ উইমেন চেঞ্চিটাইজেচন যথেষ্টখিনি কৰে কিন্তু সেই তেনেধৰণে পুৰুষবোৰক সেই তেনেকুৱা কৰা নাই দেখা বা যেতিয়া এটা ৱৰ্কশ্বপ হয় উইমেন ভাইলেন্স এগেইনষ্ট ৱেমেনৰ ওপৰত বা লিগেল ৰাইটছৰ ওপৰত তেতিয়া দেখোঁ প্ৰায়খিনি উইমেনৰ ওপৰত হ'লে উইমেনখিনিকেই এৱেৰনেছ কৰা হয় পুৰুষখিনিক কৰোৱা নাই কিন্তু পুৰুষখিনিকো কৰোৱাটো খুবেই দৰকাৰ কাৰণ যেতিয়া এনি ভাইলেঞ্চ হয় দেৰ আৰ টু পাৰ্টিজ মেল এণ্ড ফিমেল পাৰ্টিজ এই মেইলখিনিকো সবলীকৰণ কৰাটো মেইলকো এৱেৰ কৰাটো চেঞ্চিটাইজ কৰাটো খুবেই জৰুৰী বুলি মই ভাবোঁ ইয়াৰ লগতে যৌতুকজনিত মৃত্যুৰ ঘটনাও অসমত যথেষ্ট বৃদ্ধি হৈছে দুহেজাৰ বিছ চনত অসমত এশ পঞ্চাছটা এনে ঘটনা সংঘটিত হৈছিল মহিলাক এ চিডেৰে আক্ৰমণৰ ঘটনাও ঘটিছিল অসমত এই ঘটনাৰ সংখ্যা আছিল চাৰিটা লক্ষণীয়ভাৱে যোৱা বছৰ মহিলাৰ বিৰুদ্ধে হোৱা অপৰাধৰ মুঠ গোচৰৰ এঘাৰ হাজাৰ চাৰিশ আঠটাই স্বামী বা স্বামী পৰিয়ালৰ অত্যাচাৰৰ অভিযোগৰ ৰাজ্যত এইদৰে মহিলাৰ বিৰুদ্ধে জঘন্য অপৰাধ বৃদ্ধি আৰু বিশেষকৈ যৌতুকৰ দৰে পৰিয়ালৰ দ্বাৰা অত্যাচাৰৰ ঘটনা বৃদ্ধিৰ আঁৰত কিহে ক্ৰিয়া কৰিছে লকডাউনেও ইয়াত ব্য়াপক প্ৰভাৱ পেলাইছে নেকি নে গোচৰ পঞ্জীয়নৰ বাবে আগবাঢ়ি অহা মহিলাৰ সংখ্যা বৃদ্ধি হোৱা ইয়াৰ অন্যতম কাৰণে কিন্তু এটা দেখা এটা দিশত দেখা যায় যে আমি যেতিয়া ৱেমেন এম্পাৱাৰমেণ্টৰ কথা কওঁ ইকনমিক এম্পাৱাৰমেণ্টৰ কথা আমি যথেষ্টখিনি কওঁ কিন্তু ছ'চিয়েল এম্পাৱাৰমেণ্ট বা ছ'চিয়েল এৱেৰনেছ ছ'চিয়েল চাইটটোত আমি সাধাৰণতে নকওঁ আৰু সেই ছ'চিয়েল চাইটখিনি অকণমান ইগন'ৰেণ্ট হৈ থাকে আৰু ছ'চিয়েল চাইটটো কিয় নকয় তাত ৰিলিজেন আহিব কাষ্ট আহিব ক্লাছৰ কথা আহে ইকনমিকো ক্লাছ আছে সেইখিনিক কথাক লৈ পেলাই অকণ গভমেণ্ট চেনচিটিভ নেকি অকণ আঁতৰি থাকে নিচিনা লাগে যদি আমি চ'চিয়েল ইছখিনিক আমি যদি নাচাওঁ তেতিয়াহ'লে আমি পেট্ৰীয়িৰ নিচিনা কথা কেতিয়াও নাপাতোঁ আৰু পুৰুষ আৰু মহিলাৰ মাজত আমি যোনখিনি ভেদাভেদখিনি কৰোঁ পাৱাৰ ষ্ট্ৰাকচাৰৰ কথা নকওঁ তেতিয়ালৈকে কিন্তু এইবোৰ চলি থাকিব কাৰণ আমি ক্ৰাইম এগেইনষ্ট ৱেমেন এটা নাম্বাৰৰ লগত ইটছ নট জাষ্ট এ নাম্বাৰ এইটো নম্বৰ নম্বৰ নহয় ইমান হৈছে ইমান এটা কেছ বাঢ়িছে তাৰ লগত ৰিলেশ্যনশ্বিপৰ কথা থাকে আৰু সেই ৰিলেশ্যনশ্বিপত এটা পাৱাৰ ৰিলেশ্যনশ্বিপৰ কথা থাকে পাৱাৰ ৰিলেশ্যন মানে আমাৰ মানে আমাৰ যিহেতু এটা পেট্ৰিয়াকেল চ'চাইটি হয় পেট্ৰিয়াকেল চ'চাইটিত পুৰুষ এজনক আমাৰ ছ'চাইটিখনেই লেজিটিমাইজ কৰে যে তেওঁ বেছি পাৱাৰফুল হয় যেতিয়ালৈকে আমি সেই জেণ্ডাৰ ইকুৱেলিটিৰ কথা নাপাতোঁ আৰু সেইখিনি কথা আমি যদি সজাগ নহওঁ আৰু প্ৰেক্টিচ নকৰোঁ তেতিয়ালৈকে কিন্তু এই ক্ৰাইম চলি থাকিব কাৰণ আৰু কি হোৱা দেখা গৈছে যে মহিলাখিনি আগবাঢ়ি গৈ আছে কাৰণ তেওঁলোকক সুবিধা দিয়া হৈছে কিন্তু পুৰুষখিনি এটাত কোৱাত ৰখি যোৱাৰ নিচিনা লাগে যে তেওঁলোকে এতিয়াও মই যদি বাহিৰত যদি ওলাই যাওঁ দেখোঁ ছোৱালীগৰাকী আবেলি সময়ত তেওঁ পঢ়া শুনাত লৈ পেলাই ব্যস্ত হৈ থাকে বা ঘৰত থাকে কিন্তু ল'ৰাখিনি সেই চুকত বহি আড্ডা মাৰি থাকিলে পঢ়া শুনাত সেইখিনি অৱহেলা কৰিলে পিছত গৈ থৈ ডেট ইজ অলছ' এ ৰিফ্লেকশ্যন পিছত কি হয় সেই ঘৰৰ ছোৱালীগুৰি আগবাঢ়ি গ'ল ল'ৰাটো তাতে থাকি গ'ল বা যিমান কৰিব লাগিছিলে সিমান কৰিব নোৱাৰাৰ ফলত সেই ল'ৰাজনতো কোনোবা এগৰাকী ভাল পঢ়া শুনা ছোৱালীৰ লগত বিয়া হ'ব কিন্তু সেই ছোৱালীগৰাকীক কিন্তু সেই ট্ৰেডিশ্যনেল মোডতে থকাটো বিচাৰে তেতিয়া সেইবোৰ কনফ্লিক্ট হ'ব সেইটো কাৰণে আমি একদম কম মানে স্কুলৰ পৰাই আমি যদি স্কুল লেভেলৰ পৰাই এগৰাকী ছোৱালী এজনী গাৰ্ল চাইল্ড আৰু বইল চাইল্ড আমি যদি দুজনকেই বুজাওঁ এই ৰাইটছ আবাউট ৰাইটছ আবাউট জেণ্ডাৰ তেতিয়াহ'লে আমি এই পিছত গৈ পেলাই আমাৰ চাগে ক্ৰাইমবোৰৰ ওপৰতো এফেক্ট পৰিব নেকি কমিব পাৰে আমি ছ'চিয়েল ইছুজৰ ওপৰত আমাৰ ফ'কাছ কৰাটো খুব দৰকাৰী কথা আৰু মই ভাবোঁ যে মই এই লকডাউনৰ পিছত যথেষ্টখিনি শুনিছিলোঁ আৰু হিমন্ত বিশ্ব শৰ্মা আমাৰ ছিনিয়ৰ আছিলে কলেজৰ সেইটো কাৰণে তেখেতক আগৰ পৰাই জানো মই বহুত আশা কৰিছিলোঁ যে তেওঁ খুব ষ্ট্ৰংলি উইমেন ৰিলেটেড ইছ্যুজৰ ওপৰত ক'ব বা কৰিছে চাগে মই নাজানো কিন্তু যিমান মিডিয়াত আহিব লাগিছিল সেইখিনি তেনেকুৱা অহা নাই এটা ইঞ্চিডেণ্ট আহিলে আমি হাবাটো খাওঁ যে এই ইঞ্চিডেণ্টটো হ'ল উইমেনৰ আগত তেনেকুৱা নহয় ইট শ্বুড বি কণ্টিনিউছ যিকোনো এটা পলিচি বা প্ৰগ্ৰেম যেনেকুৱা কণ্টিনিউছলি হৈ যাব লাগে সেই মহিলা এগৰাকীৰ সবলীকৰণৰ কথা বা তেওঁৰ সুৰক্ষাৰ কথা ইট টুট ষ্টাৰ্ট ফ্ৰম দ্য হোম ঘৰৰ পৰা স্কুলৰ পৰা এডুকেশ্যন ছিষ্টেম সেইটো যদি খুব ছিনচিয়াৰলি কৰোঁ তেতিয়াহে আমাৰ দে আমাৰ সমাজখন উন্নতি হ'ব বুলি মই ভাবোঁ কাৰণ এ এটা মহিলাসকলক যদি আমি সেই ছ'চিয়েল ষ্ট্ৰাকচাৰটো থাকি যায় তেতিয়াহ'লে সেই গেপখিনি থাকিবই চ' অল ৰাউণ্ড ডেভলপমেণ্টটো খুব দৰকাৰ আৰু সেইখিনিৰ কাৰণে গভমেণ্টৰ পদক্ষেপটো খুবেই দৰকাৰ কাৰণ সেইটো পুলিচে অকলে কৰিব নোৱাৰে এন জি অ' অকলে কৰিব নোৱাৰে তাৰ কাৰণে বহুত ফাণ্ড লাগে সেইটো কাৰণে যেতিয়া বাজেটিংখিনি কৰা হয় সেই তেনেকুৱা স্কীমছৰ কাৰণে মহিলাৰ লগত ৰিলেটেড স্কীমছৰ কাৰণে বাজেট দৰকাৰ তেতিয়াহে মানে সেই স্কীমছবোৰ যোনখিনি আছে সেইখিনি এক্সিকিউট কৰিবলৈ খুব ভা সহ সহজ হৈ পৰে আৰু চৰকাৰৰো যথেষ্টখিনি দায়িত্ব আছে আমাৰ যেনেকা নাগৰিক হিচাপে আমাৰ দায়িত্ব আছে চৰকাৰৰ সমাজে সমানেই দায়িত্ব আছে ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে শিশুৰ বিৰুদ্ধে হোৱা অপৰাধো পক্স আইনৰ অধীনত যোৱা বছৰ ৰাজ্যত এক হাজাৰ চাৰিশ ছিয়ান্নব্বৈটা গোচৰ ৰুজু হৈছিল ইয়াৰে এক হাজাৰ ঊনপঞ্চাছটাই ধৰ্ষণ তিনিশ বাইছটা যৌন উত্তীড়ন আৰু এশ বিছটা যৌন হাৰাশাস্তিৰ গোচৰ আছিল এতিয়া প্ৰশ্ন হয় ড্ৰাগছ বা ডকাইতিৰ অপৰাধত অভিযুক্তক গুলীয়াই শূন্য সহনশীলতাৰ ইমেজ গঢ়িব খোজা আৰক্ষী তথা চৰকাৰে এই ঘৃণনীয় অপৰাধৰ গোচৰসমূহক কিমান গুৰুত্বপূৰ্ণভাৱে গ্ৰহণ কৰিছে সেয়া লক্ষণীয় হ'ব আপোনালোকে চাই থাকিব